নমস্কার, মই উৎপল। বছৰি নতুন নতুন অভিলেখ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। ক্ষমতালৈ অহাৰ পাছৰে পৰা এই অভিলেখৰ ধজা অব্যাহত ৰাখিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। আপুনি হয়তো ভাবিছে যে কি এই অভিলেখ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। হিমন্ত বিশ্ব চৰকাৰৰ এই অভিলেখ ঋণ লোৱাত। ক্ষমতালৈ অহাৰ পাছৰে পৰা ইটোৰ পাছত সিটোৰ ঋণ গ্ৰহণ কৰাত অভিলেখ গঢ়িছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে, যাৰ বাবে হিমন্ত বিশ্ব চৰকাৰে আহিব লগা মাত্ৰ তিনিটা বছৰত সুদ পৰিশোধত ব্যয় কৰিব 24,631 কোটি টকা। বিগত সময়ৰ সৰ্বানন্দ সোণোৱাল চৰকাৰে হওক বা হিমন্ত বিশ্ব শৰ্মা চৰকাৰে হওক, প্ৰতিশ্ৰুতি অনুসৰি উন্নয়নমূলক কাম কাজত অভিলেখ গঢ়িব নোৱাৰিলেও ঋণ লৈ সুদ পৰিশোধ কৰাত অভিলেখ গঢ়িবলৈ সক্ষম হৈছে। কিয়নো চলিত বৰ্ষকে ধৰি বিগত 7টা বছৰত ৰাজ্য চৰকাৰে কেৱল সুদ পৰিশোধৰ নামতে ব্যয় কৰিব লগা হ'ল 34,951 কোটি টকা। সেই হিচাপত সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত অৰ্থাৎ 2016-17 বৰ্ষৰ পৰা 2025-26 বৰ্ষলৈ সুতৰ বোজা হ'বগৈ 79,782 কোটি টকা। কিন্তু কিয় এই অভিলেখ গঢ়িব লগা হৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে? অৰ্থনৈতিক বিশ্লেষকসকলৰ মতে কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰৰ ধন কৰ্তন আৰু আয় হ্ৰাসৰ লগতে হিতাধিকাৰীমূলক আঁচনিসমূহৰ বাবেই ৰাজ্য চৰকাৰে এই অভিলেখ গঢ়িবলৈ সক্ষম হৈছে। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বৰ্তমান ধাৰৰ পৰিমাণ 1,12,000 কোটি টকা। 2016-17 চনত ৰাজ্য চৰকাৰৰ ঋণৰ পৰিমাণ আছিল 43,980 কোটি টকা। সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত এই ঋণৰ পৰিমাণ বৃদ্ধি পাইছিল 84,407 কোটি টকালৈ আৰু হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এই পৰিমাণ হ'লগৈ 1,12,000 কোটি টকা। ইফালে তদানীন্তন সোণোৱাল চৰকাৰখনে ব্যাপক হাৰত ঋণ লোৱাৰ পৰিণতিতে সুদ পৰিশোধৰ নামত ভৰিব লগা হৈছিল প্ৰায় 20,20,354.8 কোটি টকা। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ এক প্ৰতিবেদন অনুসৰি 2016-17 বৰ্ষত সুদ পৰিশোধ কৰিব লগা হৈছিল 2,964 কোটি টকা। তেনেদৰে 2017-18 বৰ্ষত সুতত ব্যয় হৈছিল 3,205 কোটি টকা। 2018-19 বৰ্ষত ৰাজ্য চৰকাৰে সুদ পৰিশোধ কৰিব লগা হৈছিল 4,193 কোটি টকা। 2019-20 বৰ্ষত সুতত ব্যয় হৈছিল 4,793 কোটি টকা। একেখন চৰকাৰৰ শেষৰটো বৰ্ষত সুদ পৰিশোধৰ নামত ব্যয় হৈছিল 5,199.18 কোটি টকা। কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত চৰকাৰ গঠন হোৱাৰ পাছৰে পৰা ৰাজ্য চৰকাৰখনে আৰু অধিক হাৰত সুদ পৰিশোধ কৰিব লগাত পৰে। ৰাজ্য চৰকাৰৰ বিত্ত বিভাগৰ তথ্য অনুসৰি 2021-22 বৰ্ষত অৰ্থাৎ ডক্টৰ শৰ্মাৰ চৰকাৰখনৰ কাৰ্যকালৰ প্ৰথমটো বৰ্ষত সুদ পৰিশোধৰ নামত ব্যয় কৰিব লগা হৈছে 7,063.73 কোটি টকা। তেনেদৰে 2022-23 বৰ্ষত অৰ্থাৎ চলিত বৰ্ষত সুতৰ নামত 7,533.65 কোটি টকা ভৰিব লগা হ'ল বুলি সুদ বিত্ত বিভাগৰ তথ্যতে প্ৰকাশ পাইছে। তাৎপৰ্যপূৰ্ণ কথা যে অনাগত সময়ত ৰাজ্য চৰকাৰে আৰু অধিক ধন ব্যয় কৰিব লাগিব কেৱল সুদ পৰিশোধৰ নামত। পঞ্চদশ পৰিকল্পনা আয়োগৰ তথ্য অনুসৰি 2023-24 বৰ্ষত সুতত ভৰিব লাগিব 7,714 কোটি টকা। তেনেদৰে 2024-25 বৰ্ষত সুতৰ নামত 8,190 কোটি টকা ব্যয় কৰিব লগা হ'ব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে শেষৰটো বছৰত অৰ্থাৎ 2025-26 বৰ্ষত সুতত ব্যয় কৰিব লগা হ'ব 8,927 কোটি টকা। এনেদৰে প্ৰতি বছৰে ব্যাপক হাৰত ঋণ লোৱাৰ ফলত যি হাৰত সুতত ধন ব্যয় কৰিব লগাত পৰিছে, সেয়া যেন নতুন নতুন অভিলেখ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। অৰ্থনীতিবিদসকলৰ মতে যে অনাগত দিনত যদি এনেদৰে ঋণ লোৱাটো বঢ়াই গৈ থাকে তেন্তে ৰাজ্যৰ অৰ্থনীতি ভাগি পৰাৰ আশংকা আহি পৰিব। ইফালে ৰাজ্য চৰকাৰে বৰ্ধিত হাৰত ঋণ লোৱা সন্দৰ্ভত খোদ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈ আহিছে যে ৰাজ্যৰ GDP অনুসৰি ঋণ ল'ব পাৰে। এতিয়াও ৰাজ্য চৰকাৰে সেই সীমা অতিক্ৰম কৰা নাই। আপুনি হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য সন্দৰ্ভত আৰু হিমন্ত বিশ্ব শৰ্মাই বছৰি যি নতুন অভিলেখ গঢ়িছে সেই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া আগবঢ়াব জনাওক আমাৰ কমেণ্ট বক্সত। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট টিক।